নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু ময়ো আছোঁ ভালে কুশলে আপোনালোকৰ আশীৰ্বাদত আৰু আছোঁ ঘৰতে অলপদিন ঘৰতে আছোঁ আপোনালোকক কৈ আছোঁৱেই যে ভাগৰ মাৰি আছোঁ ইফালে কঁকালৰ বিষ আৰু ইফালে অকণমান ঘৰৰ কিবাকিবি অলপ দেখাম বুলি ভাবিছোঁ আৰু ইফালে আজিৰ দেউতাই নামঘৰ আমাৰ অকণমান চাফা কৰিছে কাৰণ অকণমান বিশেষ এটা অনুষ্ঠান আছে ঘৰত সেই অনুষ্ঠানৰ কাৰণে আপোনালোকক নিমন্ত্ৰণো ইতিমধ্যে মই দিম বাৰু কিন্তু আগতীয়াকৈ অকণমান কিবা কিবি দেখাওঁ তাৰিখটো কৈ দিছোঁ যে ন মাৰ্চত আমাৰ ঘৰত এক বিশেষ অনুষ্ঠান পতা হৈছে আপোনালোকৰ কাৰণে আপোনালোক আহিবৰ কাৰণে আৰু আপোনালোকে আহিবই লাগিব আচলতে কাৰণ মই ইমান দূৰ আপোনালোকৰ কাৰণে কষ্ট কৰি গৈ আছোঁ কাৰণ মই অকলশৰে যাওঁ চাওক লগত এজন লৈতো তেনেকৈ গুচিয়ে যাওঁ আপোনালোকৰ কাৰণে কিন্তু মই ভাবোঁ যে আপোনালোকো আহিব লাগে আমাৰ তালৈ আৰু সেইকাৰণে গোটেইখিনি প্ৰস্তুতি আমাৰ ইতিমধ্যে প্ৰায় কৰি আছোঁ ঘৰত আৰু কি অনুষ্ঠান কি কথা গোটেইখিনি কথা ক'ম এয়া আৰু এয়া দেখাই দিওঁ আৰু দিয়ক এয়া হৈছে এয়া মোৰ দোকান আৰু দোকানৰ পৰা এইখিনিতে দোকান হৈ গ'ল শেষ এইখিনিতে আৰম্ভ হ'ল দোকানৰ গুডাউন এয়া হৈ গ'ল আমাৰ গামোচা চন্দ্ৰতাপ এইবিলাক চব চাফা কৰিছে আজি তিতাই ধুইছে মেলিছে কাৰণ অনুষ্ঠানটো ধুনীয়াকৈ পাতিব লাগিব আৰু সেইখনেই আপোনালোকৰ তালৈ গৈ থকা গাড়ীখন শদিয়া ধ ডুবি ঘূৰি ফুৰিছে গাড়ীখনে আপোনালোকৰ কাৰণে আৰু এয়া ফুল ৰুইছে আৰু মানুহজনীয়ে ধুনীয়াকৈ চাওক কিমান ধুনীয়া ধুনীয়া লাগে ঘৰত ফুল থাকিলে এয়াই আৰু আমাৰ ঘৰ ভঙা চিঙা ঘৰ বহুত পুৰণা যেতিয়া কোৱা মতেতো বহুত দিন পুৰণা হৈ গ'ল আমাৰ ঘৰ আৰু সেয়াই আৰু আপোনালোকৰ কাৰণে এটা ৱাই ফাই ইণ্টাৰনেট কানেকশ্যন কৰি থৈ দিছোঁ এইটো আৰু সেয়াই আৰু ঘৰ এইখন হৈ গ'ল মোৰ চলি ফুৰা গাড়ীখন বাইকত আৰু এনেকৈ গ'লে এয়া হৈছে আমাৰ নামঘৰ ভাগ এই নামঘৰ ভাগতেই আপোনালোকক সকলোৰে কাৰণে প্ৰায় প্ৰতিদিনেই মই সেৱা কৰোঁ সৎ প্ৰত্যেক দিনাই আপোনালোকৰ কাৰণে আশীৰ্বাদ ল'ব বিচাৰোঁ আৰু প্ৰত্যেক দিনাই কওঁ আৰু বিভিন্ন কথা আপোনালোকক এই নামঘৰ ভাগৰ পৰাই জীৱন আৰম্ভ কৰিছোঁ এক নতুন জীৱন দেউতা যিহেতু বহুত পুৰণা বা বহুত আগৰ পৰাই আধ্যাত্মিক ক্ষেত্ৰখনত জড়িত আৰু এই নামঘৰ ভাগত আজি সম্পূৰ্ণ এয়া দেউতাই চাফ চা চাফ চিকুণ কৰাৰ কাৰণে গোটেইবোৰ বস্তু আচলতে খুলি পেলোৱা হৈছে সম্পূৰ্ণকৈ আৰু কথাখিনি ইয়াতে কওঁ যে আমাৰ এই ঠাইতে এভাগ বৰ পুৰণা নামঘৰ আছিলে পুৰণা নামঘৰত বিভিন্ন ধৰণৰ ঐতিহ্য আছে আমাৰ ঘৰুৱা নামঘৰ যদিও বহুত ধৰণৰ ইয়াতে কথা আছে সেইবোৰ কথা ন তাৰিখৰ অনুষ্ঠানটো যেতিয়া আপোনালোকে আহিব তেতিয়া দেউতাই গোটেইখিনি কথা আপোনালোকক জনাব কি কি কেনেধৰণৰ কি কি ঐতিহ্য আছে আমাৰ নিজৰ ব্যক্তিগত নামঘৰতো কি কি ঐতিহ্য আছে দেউতাইনো কেনেধৰণে এই ভাগ ল'লে আৰু মইনো কেনেকৈ আহিলোঁ আপোনালোকক জনাই থাকোঁ আৰু কথা হ'ল এইয়া আৰু পুৰণা ঘৰ আমাৰ মানুহগৰাকীয়ে কয় নতুন ঘৰ বনাম মই কওঁ নাই পুৰণা ঘৰত থাকি যিটো মজা যিটো সুন্দৰ অনুভৱ সেইখিনি নতুন ঘৰত আচলতে পোৱা হয়তো নাযাব আৰু এয়া এইফালেও ফুল সেনেকৈ ব্যৱস্থা কৰি থৈছে আৰু এইটো হৈ গ'ল আৰু এটা গোদাউন মোৰ ইয়াতে কিবাকিবি চিপ্ছ চিপ্ছ কিবাকিবি থাকে আৰু আৰু মই যে কওঁ ব্যৱসায় কৰোঁ কিবাকিবি সেয়াই আৰু ব্যৱসায় মোৰ তাৰপিছতে এইবিলাক অহা বৰ্ডবিলাক মোৰ সিহঁতে লিখাই আছে মোৰ নামতেই দোকান আৰু এইখন এখন ব'ৰ্ড দেখাম দেই আপোনালোকক এজন চিনি পাইছে নে এজন বলিউডৰ এক্টৰ হয় আৰু তেওঁৰ লগতে মোক কোম্পানীৰ ফালৰ পৰা মোৰ নিজৰ ফটো লগাই বৰ্ড দিছিলে আচলতে আৰু সেয়াই আৰু তাৰপিছতে আৰু কি দেখাম কওক এয়া হৈ গ'ল আমাৰ ঘৰৰ কুঁহিয়াৰ খেটো খেতি এয়া আজি কাম কামৰ মানুহ লগোৱা হৈছে কিবা কিবি কৰি থকা হৈছে সেইবিলাক হৈছে কাৰ্টুনবিলাক জাপি কৰি থোৱা আৰু কথা হ'ল কি আমাৰ ঘৰৰ আচলতে চৌপাশটো যথেষ্ট ডাঙৰ আমাৰ সন্মুখ ভাগটো পৰা সোমাই আহি ঠেক যদিও ভিতৰৰ ফালে বহুত যথেষ্ট ডাঙৰ এনেকৈ যদি দেখাই দিওঁ আপোনালোকে দেখিছে এনেকৈ গৈ এইডাল কঁঠাল গছ বহুত মজা মজা কঁঠাল লাগে ইয়াত আৰু এইবিলাক আছে আৰু আমাৰ বাৰীখনে এনেকুৱাই অকণমান দেখাইছোঁ আপোনালোকক বেয়া পাইছে নেকি জনাব দেই কেতিয়াবা এনেকুৱা ধৰণৰ ভিডিঅ' দেখাব লাগে বুলি মই ভাবোঁ সঁচাকৈয়ে মই সঁচাই নে মিছাইনে মানুহটো সেইবিলাক জনাও দৰকাৰ আৰু এয়া বাহনিখনেই আমাৰ সীমা আৰু এয়া বাহনী এয়া একদম আগৰ পৰা আহিব গ'লে যথেষ্ট দূৰ আৰু আৰু সেয়া আৰু এইডাল লেচু গছ মই নিজেই ৰুৱা আচলতে এইডাল লেচু গছত লেচু এয়া ফুলবিলাক হয়গৈ দেখিছেনে ফুলবিলাক হয় যদিও কিন্তু হেৰি নহয়গৈ আৰু পিছত দেখোন সৰি যায় বতাহ মাৰিলে সেইটো কাৰণে অকণমান বেয়া লাগে আৰু মনটো কেতিয়াবা তাৰপিছতে বাৰীখন ইয়াৰ নাৰিকল তামোল গছ কিবাকিবি আছে আৰু কি দেখাম এইটো এটা কলডিল লাগি আছে দেই কল লাগিব আৰু আৰু চৰাই চিৰিকটি মাত শুনিছেনে ইমান ধুনীয়া লাগে আৰু ইয়াৰ বিলাহী চিলাই তেতিয়া লগাইছে জলকীয়া পুলিও ক'ৰবাত ক'ৰবাত লগাই মাজে সময়ে মই আচলতে তেনেকুৱা ধৰণৰ খেতি বাতিত বিশেষ একো নাজানো মানে মায়ে মোক একো কৰিবই নিছিলে আজিলৈকে এতিয়াও যদি মই কোৰখন ধৰোঁ মায়ে গালি দিয়ে মানে ভৰিত লাগিব দাৰখন লৈ আজিলৈকে মই মই নাৰিকল এটা কাটিব নাজানিলোঁ নাৰিকল কাটিব সময়ত মায়ে ক'ব নাই নাকাটিবি হাত কাটিব অমুকে তমুকে এইখন কৰি মেলি কৈ মেলি মানে মই একোৱেই নিশিকিলোঁ আৰু নাজানো আৰু আপোনালোকৰ সৈতে কেনেকৈ কানেকশ্যন কৰিব লগা আছিলোঁ ভগৱানে সেইটো কৰি দিলে আৰু সেয়াই আৰু এইখন মানুহজনীৰ স্কুটি স্কুল অহা যোৱা কৰা আৰু দেখাওঁ মানে কি মই যে আপোনালোকৰ কাৰণে ভিডিঅ'বিলাক বনাওঁ ভিডিঅ' বনোৱা ৰুমটো আচলতে এইটোৱেই এইটোৱেই ড্ৰয়িং ৰুম আৰু ইয়াতে বহি মই ভিডিঅ'বোৰ বনাওঁ আৰু অঁ সেইটো এইটো আজি আহিছোঁ গিফ্ট কোম্পানীৰ ফালৰ পৰা আৰু পাইকাৰী ব্যৱসায় কৰোঁ কাৰণে বিভিন্ন ধৰণৰ গিফ্ট মানে কোম্পানীৰ ফালৰ পৰা আহিয়ে থাকে টিভি চিভি ঢেৰ কিবা কিবি পাইছোঁ দিয়ক মই কেতিয়াবা দেখাম আৰু এই শৰাই আপোনালোকে দিয়া সিদিনা এইখন শৰাই ডাঙৰখন দিছিলে উত্তৰ গুৱাহাটীত দাদাজনে তেওঁ দিছিলে খুব মৰমত আৰু এইখন শৰাইও দিছিলে এখন দিছিলে ডেৰ গাঁৱত তাৰপিছত দিছিলে শিৱসাগৰত দিছিলে ঠিক তেনেকৈ বিভিন্ন ঠাইত দিছিলে মৰমবোৰ এইবোৰ মৰম আচলতে আপোনালোকৰ মই ধুনীয়াকৈ সজাই থৈছোঁ সযতনে থৈছোঁ আপোনালোকৰ আৰু এইখন দিছিলে আমাৰ পুৰবী ফুকন বাইদেৱে তিনিচুকীয়াত এইখন ফটো দিছিলে মনোজ দিহিঙীয়া দাদাই আৰু ব্যৱসায়িক প্ৰমাণ পত্ৰ এইখন আছাম চেম্বাৰছ অফ কমাৰ্চৰ সেয়া মোৰ গুঞ্জন বৰা বিচেৰীয়া তেজপুৰ আৰু ঠিক তেনেকৈ সেয়াই আৰু কি কি দেখাম আৰু এইখন শৰাই সিদিনা লৈ আহিছিলে তিনিচুকীয়াৰ পৰা ৰঞ্জনা বাইদেউ তেখেতৰ পৰিয়াল ল'ৰা ছোৱালী তেওঁলোক আহিছিলে বাগিনৰ সৈতে তেওঁলোকে লৈ আহিছিলে সেইখন আমি ন তাৰিখৰ অনুষ্ঠানৰ দিনা আৰম্ভণি কৰিম ক'ৰবাৰ আৰম্ভণি কৰিম এইখন শৰাইৰ দ্বাৰা আৰু এইখন ফটোও দি গৈছিলে নগাঁৱৰ হিৰকজ্যোতি আৰু তেখেতৰ মাতৃ তেখেতৰ ভাতৃ সকলো আহিছিলে তেওঁলোকে দিছিলে আৰু কি দেখাম কওক আৰু এনেধৰণেই আৰু এইখনো খুব ধুনীয়া এখন ছবি মোক লৈ মোৰ বন্ধু এগৰাকীয়ে আঁকি দিছিলে খুব সৰুতেই তেখেতৰ নাম ৰাজলক্ষ্মী দেৱী আৰু তেওঁ মোক এইখন ফটো ধুনীয়াকৈ আনি দিছিল আঁকি দিছিলে খুব সৰুতে আঁকি দিছিলে খুব সম্ভৱ মেট্ৰিক দিয়াৰ পিছতে আঁকি দিছিলে নেকি বাকী দেউতাৰ সন্মানবিলাক বিভিন্ন ধৰণৰ সন্মান আছে দেউতাৰ সেয়া লগাই থোৱা আছে গতিকে আগৰ পৰাই তেনেবোৰ কথাত জড়িত আৰু ঘৰখন ঠিক তেনেধৰণে আৰুনো কি দেখাম আৰু দেখাবলৈ তেনেকৈ অঁ অকণমান ল'ৰাৰ ৰুমটোকে দেখাওঁ এইটোৱে হৈ গ'ল আমাৰ ল'ৰাৰ ৰুম এইবিলাক আৰু পোৱালি মানুহৰ ৰুম কাৰণে তাক এনেকুৱা ধৰণৰ কিবা কিবি কৰি দিছোঁ এইটো এটা লিটিল কৃষ্ণা সি তাক লাগে বুলি কৈছিলে লিটিল কৃষ্ণা এটা তাক আনি দিছিলোঁ আৰু এইবোৰ এইটো এটা কৃষ্ণ ফটো আৰু এ বি চি এনেকেই আৰু তাৰ এইবিলাক আৰু তাৰ কাণ্ড কাৰখানা তাৰ ৰুমত এইবিলাক বস্তুৱেই থাকিব আৰু কি থাকিব বন্দুক চন্দুক খেলা বস্তু কিবাকিবি আৰু এইবিলাকো হৈ গ'ল কোম্পানীৰ পৰা দিয়া কিবা কিবি গিফ্ট ঢেৰ আছে গিফ্ট ঘৰত আনকি এই ফেনকেইখনো দেখাই দিছোঁ ফেন কেইখনো কোম্পানীৰ পৰাই দিয়া ব্যৱহাৰ কৰাই নাই এইবিলাক কৰি চৰি চব কোম্পানীৰ পৰা দিয়া মোক আৰু এয়া ছবি সি আঁকিছে দেখিছেনে ধুনীয়াকৈ আৰু আৰু কি দেখাম কিয় সজাগে কিন্তু এইয়া অঁ ধমালি কৰিছে বুলি ভাবিছিলা তোমাক নেদেখাওঁ তোমাৰ আৰ্টবিলাক দেখাওঁ হে তুমি যে আৰ্ট কৰিছিলা যে এইবিলাক দেখাওঁ ঠিক আছে আপোনালোকৰ ঘৰতো কোনোবা যদি এনেকুৱা খটা খুৰ আছে বেৰত এনেকুৱা ধৰণৰ মানে কাৰ্যকলাপ কাৰুকাৰ্য হয়নে নাই জনাবচোন দেখিছে নাই গোটেই বেৰ মানে কোনো জেগা বাকী নাই মানে এইবিলাক এইফালে দৰ্জা তাৰপিছত আৰু ক'ত এইফালে টিভিৰ তলতো একেবাৰে জেগা বাকিয়েই নাই আৰু বাকী এইবিলাক কিবাকিবি এইখিনি চাই থাকে সি টিভিত এইটোৱেই বস্তুটো বাই বাই আহাচোন কি আঁকিছিলা এনেই এপাক চাই দিওঁ আহাচোন আহ হাঁহ পতা পতাহ পতা পঠ এইটো কি আঁকিছা বাৰু এইটো ঘৰ আৰু এয়া এইটো কক্ৰছ নেকি এইটো বাটাৰফ্লাই নেকি আৰু তোমাৰ দাঁতকেইটা যে অকণমান দেখাই দিয়া দাঁতকে নাই আপোনালোক আহিলে আচলতে মোৰ যিটো অনুষ্ঠানৰ যিটো উদ্দেশ্য লৈ কৰিছোঁ আচলতে সফল হ'ব দেউতাই ভাল পাব সকলোৱে ভাল পাব বহুত সকলো লোক থাকিব প্ৰায় আমি এক হেজাৰমান মানুহৰ ইতিমধ্যে মানে মই ভাবিছোঁ কাৰণ মই আশা কৰোঁ আপোনালোকে যিহেতু আপোনালোকৰ ওচৰলৈ গৈছোঁ বহুত মানুহ মই লগ পাইছোঁ বিভিন্ন ঠাইত উজনি নামনি সকলো ঠাই ঘূৰি ফুৰিছোঁ সকলো যেতিয়া লোক এদিন আহিব আমাৰ তালৈ তেতিয়া মানে কিমান এটা খুব সুন্দৰ অনুষ্ঠান কৰিব পাৰিম আৰু সকলোৰে কাৰণে ধুনীয়াকৈ খিচিৰি ভূৰ আয়োজন কৰিছোঁ সকলোৱে আহিব আৰু সকলোৱে মিলিজুলি এক অনুষ্ঠান কৰিম আৰু আচলতে আলোচনা হ'ব বহুত ধৰ্মীয় কিছুমান আলোচনা হ'ব দেউতাৰ দ্বাৰা বহুত কথা জানিব পাৰিব শিকিব পাৰিব বা আপোনালোকৰ যিখিনি মনৰ আপোনালোকে যিখিনি আপোনালোকে জানে সেইখিনি কথা জনাব পাৰিব আৰু মই সিদিনা নাহৰকটীয়ালৈ যাওঁতে নাহৰকটীয়া চাহ বাগিচাৰ যিজন য'ত আছিলোঁ জ্যেষ্ঠ চিকিৎসক সত্যজিত দাস তেখেতৰ মই আধ্যাত্মিকতাৰ ওপৰত থকা জ্ঞানখিনি দেখি মই আচৰিত হৈ গৈছিলোঁ মই বিভিন্ন ঠাইত মই সেই কথাটো কওঁৱেই কাৰণ তেওঁ এজন ডক্টৰ হৈ ইমানখিনি ব্যস্ততাৰ মাজত তেওঁ যথেষ্ট অধ্যয়ন কৰে আৰু সেই অধ্যয়ন কৰাৰ কাৰণে তেওঁ ইমানখিনি কথা জানে আৰু তেওঁ মই আশা কৰিছোঁ তেওঁ আহিব গতিকে বা অন্যান্য যিসকল নগাঁও যিসকল দাদা আছে যিসকল বাইদেউ আছে বা বিভিন্ন ধৰণৰ মানে ঠাইত ঘূৰি পুহিছোঁ সকলো প্ৰত্যেকজন লোকক মই কৈছোঁ নাম কৈ নিদিওঁ কেৱল তেখেতৰ নামটো এইকাৰণে কৈছোঁ তেখেতে ইমান মানে ব্যস্ততাৰ মাজত তেখেতে মানে বহুত কথা মানে মোক কৈছিলে আৰু খুব ভাল লাগিছিলে সেইকাৰণে কৈছোঁ বাকী আপোনালোক সকলোকে মই নিমন্ত্ৰণ জনাইছোঁ তিনিচুকীয়া হওক বোৱা ডিব্ৰুগড় নগাঁও আমাৰ তেজপুৰ তাৰপিছতে বৰপেটা সৰ্থেবাৰী খৰভোগ ঠিক তেনেকৈ পাঠশালা গুৱাহাটী উত্তৰ গুৱাহাটী মঙলদৈ বিজনী কোকৰাঝাৰ সকলোকে মই গৈছোঁ সকলোকে মই নিমন্ত্ৰণ সেই ভিডিঅ'টোৰ দ্বাৰা আগবঢ়াইছোঁ সকলো আহিব অকণমান আকৌ দেখাই দিওঁ ফুল চুলবিলাক ধুনীয়াকৈ ৰাখিছে এয়া আগতে আমি কাগজ ফুল বুলি কওঁ এতিয়াহে গম পাইছোঁ বাগানভেলীয়া সেয়াই আৰু বাকী এৰিছোঁ সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো সামৰিছোঁ আৰু সকলোকে এনেধৰণে নিমন্ত্ৰণ কৰিছোঁ আৰু সকলো আহিব খুব ভাল লাগিব আৰু এতিয়া দুপৰীয়া হৈছে ভাত খাংগ বাই বাই